নমস্কাৰ মই ত্ৰিষা দুৱৰা বৰুৱা কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ গণসংযোগ বিভাগৰ সহকাৰী অধ্যাপিকা আৰু আজি আমি এটা গুৰুত্বপূৰ্ণ বিষয়লৈ আলোচনা কৰিম সেইটো হৈছে কমিউনিকেশ্যন অৰ্থাৎ যোনটো আমি সংযোগ বুলি কওঁ আহক আমি এই বিষয়ত আলোকপাত কৰোঁ এতিয়া কমিউনিকেশ্যন বুলি ক'লে আপুনি কি বুজায় আমি ৰাতিপুৱা উঠাৰ পৰা ৰাতি শোৱালৈ বিভিন্ন প্ৰকাৰৰ কমিউনিকেশ্যন কৰোঁ অৰ্থাৎ বিভিন্ন ধৰণৰ সংযোগ স্থাপন কৰোঁ হয়তো নিজৰ লগতো কৰিব পাৰোঁ বা আনৰ লগত কৰিব পাৰোঁ এতিয়া কমিউনিকেশ্যন এই শব্দটো ক'ৰ পৰা আৰম্ভ হৈছে লেটিন শব্দ দুটাৰ পৰা লোৱা হৈছে এটা হৈছে কমিউনিচ আৰু এটা কমিউনিকেৰ যোনটো বুজায় শ্বেয়াৰিং এণ্ড মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং অৰ্থাৎ আমি কমিউনিকেশ্যন কৰিলে কি কৰোঁ আমি কথাবোৰ শ্বেয়াৰ কৰোঁ এজনৰ লগত বা আমি কিবা এটা কথা ক'বলৈ হ'লে সেইটো তেওঁলোকক বুজাওঁ আৰু ইন ৰিটাৰ্ণ তেওঁলোকে আমাক সেইটো ৰেচপন্স দিয়ে সেইকাৰণে আমি কমিউনিকেট কৰোঁ সেইকাৰণে আমি ক'ব গ'লে আমি এনেকৈ ক'ব পাৰোঁ যে কমিউনিকেশ্যন ইজ দ্য এক্টিভিটি অফ শ্বেয়াৰিং অৰ এক্সচেঞ্জিং ইনফৰ্মেশ্যন বিটুইন টু অৰ মোৰ পাৰ্চনছ ইট ইজ এ বেচিক এণ্ড ইউনিভাৰ্চেল টুল ফৰ মেকিং আদাৰ্ছ ন' এবাউট আৰ ভিউজ ফিলিংছ ইণ্টাৰেষ্ট এতিয়া ধৰক এইমাত্ৰ মই যোনটো কথা কৈছিলোঁ আপোনাক আমি ৰাতিপুৱা উঠাৰ পৰা হয়তো এনেকুৱা হ'ব পাৰে আমাক ফোন এটা আহিলে হয়তো অফিচৰ পৰা ফোন আহিলে আমি এই ফোনটো ধৰিলোঁ ধৰি পেলাই আমাক ফোনত কিছুমান কথা ক'লে আমি সেই কথাখিনি শুনি আমি ৰেচপন্স দিলোঁ সেইটো এক প্ৰকাৰ কমিউনিকেশ্যন ঠিক আছে তাৰপিছত হয়তো এনেকুৱা হ'ব পাৰে আমাৰ মোবাইলত কিছুমান মেছেজ আহিলে বা আমাৰ ইমেইলত কিছুমান মেছেজ আহিছে আমি ৰেচপন্ড কৰিছোঁ এইটো কিন্তু আমি ভাৰ্বেলি কৰা নাই নন ভাৰ্বেল ৱেত কৰিছোঁ আমি লিখিতভাৱে কৰিছোঁ সেইটো এক প্ৰকাৰৰ কমিউনিকেশ্যন চ' চাব গ'লে কমিউনিকেশ্যন আমাৰ জীৱনত বহুত ডাঙৰ প্ৰভাৱ পেলাইছে ঠিক আছে আমি যিহেতু ছ'চাইটিত আছোঁ আমি সমাজত আছোঁ সেইকাৰণে আমি কমিউনিকেট কৰোঁ আমি নিজৰ লগতো কমিউনিকেট কৰোঁ আন এজনৰ লগতো কমিউনিকেট কৰোঁ আৰু কমিউনিকেশ্যনটো হয়তো এজনতকৈ বেছি লগতো হ'ব পাৰে বা ছজন বাৰজন মানুহৰ লগতো হ'ব পাৰে যোনটো আমি পিছত আমি শিকিম আমি এইটো পাব্লিক কমিউনিকেশ্যন বুলি কওঁ এতিয়া উইলবাৰ শ্ৰাম এজন খুব ভাল বিখ্যাত এজন মিডিয়া কমিউনিকেশ্যন হয় মিডিয়া পাৰ্চনেলিটি হয় তেখেতে কৈছিলে যে কমিউনিকেশ্যন ইজ শ্বেয়াৰিং অফ এক্সপিৰিয়েঞ্চেছ অন দ্য বেচিছ অফ কমননেছ তাৰমানে কি বুজাইছে কমিউনিকেশ্যন থ্ৰুদি আমি কি কৰোঁ আমাৰ নিজৰ এক্সপিৰিয়েঞ্চবোৰ আমি শ্বেয়াৰ কৰোঁ হাঁ এতিয়া হয়তো ধৰক মই ক'ৰবালৈ গৈছোঁ মই ক'ৰবাত এখন জেগাত গৈছোঁ নতুন জেগাত ফুৰিব গৈছোঁ সেই জেগাত আমি কি কি দেখিলোঁ কি নতুন নতুন বেলেগ বস্তু দেখিলোঁ মানুহৰ লগত কথা পাতিলোঁ নতুন জেগা ফুৰিলোঁ তেওঁলোকৰ কালচাৰৰ বিষয়ে জানিলোঁ চ' হয়তো সেই উভতি আহি পেলাই মই সেইখিনি কথা শ্বেয়াৰ কৰিম মোৰ ঘৰৰ মানুহৰ লগতো শ্বেয়াৰ কৰিব পাৰোঁ মোৰ বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিব পাৰোঁ বা মোৰ অফিচৰ মোৰ সহকৰ্মীৰ লগতো মই শ্বেয়াৰ কৰিব পাৰোঁ চ' সেইটো এক প্ৰকাৰৰ কমিউনিকেশ্যন হ'ল আৰু মই শ্বেয়াৰ কেতিয়া কৰিম যেতিয়া এটা পাৰ্টিকুলাৰ কমন গ্ৰাউণ্ড পাম হাঁ এটা যোনটো উইলবাৰ শ্ৰামে কৈছে ইট ইজ শ্বেয়াৰিং অফ এক্সপিৰিয়েঞ্চেছ অন দ্য বেচিছ অফ কমননেছ এটা কমন গ্ৰাউণ্ড থাকিব লাগিব মানে যদি মই এইখিনি কথা কৈ আছোঁ আনজনেও ইণ্টাৰেষ্ট দেখুৱাব লাগিব হাঁ তেতিয়াই আমি কমিউনিকেশ্যন এক্টিভিটিটো কমপ্লিট বুলি ক'ব পাৰিম তাৰপিছত এতিয়া আমি কমিউনিকেশ্যন কেনেকৈ কৰা যায় বা হাউ কমিউনিকেশ্যন টেক্স প্লেচ বা কিদৰে কৰা হয় সেই বিষয়ে আমি থুলমূলকৈ অকণমান জানো আহক এতিয়া কমিউনিকেশ্যন প্ৰচেছত কেইটামান গুৰুত্বপূৰ্ণ কনচেপ্টছ আছে এটা হৈছে আপোনাৰ চেণ্ডাৰ এজন হৈছে আপোনাৰ ৰিচিভাৰ তাৰপিছত আহিলে আপোনাৰ চেনেল তাৰপিছত আহিলে আমাৰ মিডিয়াম অফ কমিউনিকেশ্যন তাৰপিছত আমাৰ দুটা ইম্পৰ্টেণ্ট প্ৰচেছ হ'ল এটা হৈছে এনকোডিং আৰু ডিকোডিং এতিয়া যেতিয়া মই এতিয়া চেণ্ডাৰৰ কথা ক'লোঁ যোনটো আমি প্ৰেৰক বুলি কওঁ হাঁ এতিয়া মই ধৰক কাৰোবাৰ লগত কথা পাতি আছোঁ বা আপোনাৰ লগতে সন্মুখত কথা পাতি আছোঁ মই কিবা এটা কথা ক'লোঁ সেইটো মই চেণ্ডাৰ হ'লোঁ কাৰণ মই সেই পাৰ্টিকুলাৰ মেছেজটো পঠিয়াইছোঁ এটা পাৰ্টিকুলাৰ মিডিয়াম থ্ৰুৱেদি হাঁ আৰু আপুনি সেই মেছেজটো পাই পেলাই বুজিব এতিয়া মই যেতিয়া পঠিয়ালোঁ সেইটো মই এনকোড কৰিছোঁ মই এটা পাৰ্টিকুলাৰ প্ৰচেছত মেছেজটো বুজি পেলাই মই পঠিয়ালোঁ মই সেইটো এনকোডিং প্ৰচেছ হ'ল আপুনি যেতিয়া পালে আপুনি হ'ল ৰিচিভাৰ গ্ৰাহক যোন গ্ৰাহক বুলি কোৱা হয় চ' আপুনি সেই মেছেজটো যেতিয়া পাইছে আপুনি সেইটো ভালকৈ বুজি চাব হয়নে আপুনি বুজি পেলাইহে সেই পাৰ্টিকুলাৰ মেছেজটোলৈ ৰেচপণ্ড কৰে যোনটো আমি ফিডবেক বুলি কওঁ কমিউনিকেশ্যন প্ৰচেছত আৰু যেতিয়া আপুনি সেই পাৰ্টিকুলাৰ মেছেজটো পঢ়ি ল'ব পঢ়ি পেলাই বুজি পেলাই যে ৰেচপন্স কৰে সেইটো হৈছে ডিকোডিং আপুনি সেই পাৰ্টিকুলাৰ মেছেজটো ডিকোড কৰিছে ঠিক আছে সেইটো এতিয়া এইকেইটাই আমাৰ গুৰুত্বপূৰ্ণ এলিমেণ্টছ হৈছে এই পাৰ্টিকুলাৰ কমিউনিকেশ্যন প্ৰচেছটো এটা হৈছে চেণ্ডাৰ তাৰপিছত আহিলে আমাৰ ৰিচিভাৰ তাৰপিছত চেনেল অফ কমিউনিকেশ্যন এতিয়া যোনটো মই মেছেজটো দিয়া গ'ল
এটা পাৰ্টিকুলাৰ চেনেলত গৈছে, এটা পাৰ্টিকুলাৰ মিডিয়ামত গৈছে, হয়নে? আৰু সেই পাৰ্টিকুলাৰ মিডিয়ামটো ধৰক প্ৰিণ্ট মিডিয়ামো হ'ব পাৰে, ইলেক্ট্ৰনিক মিডিয়ামো হ'ব পাৰে, বা অন্য বেলেগ মিডিয়ামৰ থ্ৰুৱেদি গৈছে। এতিয়া সেইটো চেনেল হৈছে, যেতিয়া মানুহজনে পাইছে তেওঁ সেই বস্তুটো পাই পেলাই তেওঁ ৰেছপন্স কৰিছে, হয়তো তেওঁ ৰেছপন্স নকৰিবও পাৰে, হয় ৰেছপন্স নকৰি তাতে মানে তেওঁলোকৰ হয়তো ফিডবেক নাথাকিব। কিন্তু ইউজুৱেলি যে ৰেছপন্স কৰে সেইটো ফিডবেক থাকে, সেইটো ফিডবেক মেকানিজম বুলি কয়। তেতিয়াহ'লে তেওঁ ডিকোড কৰি পেলাই আমাক মেছেজটো পঠিয়াইছে, সম্পূৰ্ণভাৱে আমি মেছেজটো পাইছোঁ, তেতিয়া কি হয় আমাৰ পুৰা কমিউনিকেশ্যন প্ৰচেছটো কমপ্লিট হৈ যায়, সেইটোকে বুজাইছে। এতিয়া কেতিয়াবা কি হয়, কমিউনিকেশ্যন প্ৰচেছত আমি কিছুমান কথা কৈ আছোঁ, হা কৈ থাকোঁতে কি হয়, কিছুমান বেৰিয়াৰ্ছ আহে, যোনটো আমি কমিউনিকেশ্যন বেৰিয়াৰ্ছ বুলি কওঁ। এতিয়া কমিউনিকেশ্যন বেৰিয়াৰ্ছ কাক কয়? দোজ আৰ দোজ কণ্ডিশ্যনছ আণ্ডাৰ উইচ দ্য স্মুথ ফ্ল' অফ কমিউনিকেশ্যন ইজ ডিষ্টাৰ্ব এট ভেৰিং লেভেলছ। এতিয়া মানে ধৰক মই সেই পাৰ্টিকুলাৰ কথাটো ক'লোঁ তেওঁলোকক, বা কাৰোবাৰ লগত ক'লোঁ, হয়তো সেই মেছেজটো মই ক্লিয়াৰলি মই পঠিয়াইছোঁ, কিন্তু যোনে সেই মেছেজটো ৰিচিভ কৰিছে তেওঁ ক্লিয়াৰলি ৰিচিভ কৰিব নোৱাৰিলে। তাৰ কেইটামান বহুত বেলেগ কাৰণ থাকিব, হয়তো তেওঁ মেণ্টেল ষ্টেট অফ মাইণ্ডটো ষ্টেবল নাছিল, সেইকাৰণে তেওঁ ৰিচিভ কৰিব পৰা নাই, বা এনেকুৱাও হ'ব পাৰে যোনে মেছেজটো পাইছে তেওঁ ভালকৈ বুজি নাপালে, বা এনেকুৱাও হ'ব পাৰে সেই পাৰ্টিকুলাৰ এনভাইৰমেণ্টটো কিছুমান ডিষ্টাৰ্বেঞ্চেছ আছে, যোনটো আমি নইজ বুলি কওঁ, ঠিক আছে? এতিয়া ধৰক ডিষ্টাৰ্বেঞ্চ বুলি ক'লে, এতিয়া মই যদি এনভাইৰমেণ্ট এটা পাৰ্টিকুলাৰ এনভাইৰমেণ্টত মই কথা পাতি আছোঁ, মোৰ যদি আশে পাশে কোনোবাই গান বজনা বজাই আছে, বা ওচৰতে গাড়ী মটৰ চলি আছে, মোৰ এটা ডিষ্টাৰ্বেঞ্চ এটা ক্ৰিয়েট হয় এই পাৰ্টিকুলাৰ এনভাইৰমেণ্টটো। ছ' কি হ'ব, সেই ডিষ্টাৰ্বেঞ্চ থাকিলে হয়তো ময়ো ভালভাৱে আপোনাক কথাটো বুজাব নোৱাৰিম, আৰু আপুনিও ভালকৈ কথাটো বুজি নাপাব। সেইটোকে আমি কমিউনিকেশ্যন বেৰিয়াৰ্ছ বুলি কওঁ, ঠিক আছে? এতিয়া কিছুমান কমন কমিউনিকেশ্যন বেৰিয়াৰ্ছ মই আপোনাৰ আগত আগবঢ়াব খুজিছোঁ। এটা হৈছে দ্য ইউজ অফ টেকনিকেল জাৰ্গন অৰ আনফেমিলিয়াৰ টাৰ্মছ। মানে কি হয়, এতিয়া কোনোবাই কিবা কথা এটা কৈ আছে, সেই কথাটো হয়তো কিছুমান এনেকুৱা টেকনিকেল কিছুমান টাৰ্ম থাকে যোনটো হয়তো তেওঁ ভালকৈ তেওঁ বুজি পাইছে, কিন্তু যাক বুজাব চাইছে তেওঁ ভালকৈ বুজাব পৰা নাই, আৰু ইমানে টান শব্দ ইউজ কৰা গৈছে যোনটো ৰিচিভাৰে তেখেতে ভালকৈ বুজি পোৱা নাই। তো এণ্ড ৰিজাল্টত কি এনেকুৱা হয়, তেওঁ যদি বুজি নাপালে চব এনেকুৱা মানে মিনিংটো ডিষ্টৰ্টেড হৈ যায়, ডিষ্টৰ্টেড হ'লে তেওঁ ভালদৰে তেওঁ ৰেছপণ্ড কৰিব নোৱাৰিব, ঠিক আছে? সেইটো হৈছে এক নম্বৰ বেৰিয়াৰ হয়। আৰু এটা আছে আমাৰ ইম'শ্যনেল বেৰিয়াৰ্ছ বুলি কওঁ। এতিয়া ইম'শ্যনেল বেৰিয়াৰ্ছটো কাক বুজায়? ধৰক আপুনি কিবা কথা এটা কাৰোবাক বুজাই আছে বা ক'ব বিচাৰিছে, কিন্তু হয়তো আনজন মানুহে বেলেগ এটা কথালৈ ব্যস্ত হৈ আছে, বা তেওঁ বেলেগ এটা কামত ব্যস্ত হৈ আছে, চ' তেওঁ ভালদৰে আপুনি কোৱা কথাটো কনচেনট্ৰেট কৰিব পৰা নাই, হা তেতিয়া নোৱাৰিলে কি হয়, তেওঁ ভালকৈ সম্পূৰ্ণভাৱে কথাটো নুবুজিলে তেওঁ ভালদৰে ৰেছপণ্ড কৰিব নোৱাৰিব, আৰু সেই কথাটো ফুটি নোলাব। সেইটো হৈছে ইম'শ্যনেল বেৰিয়াৰ্ছ। মানে এনেকুৱা নহয় যে এতিয়া মই ভালদৰে কথা কৈ আছোঁ বা মোৰ মাইণ্ডটো ক্লিয়াৰ হৈ আছে, কিন্তু এনেকুৱা হ'ব পাৰে যে আনজন মানুহে ভালদৰে তেওঁ কথাটো বুজি পোৱা নাই, বা তেওঁ হয়তো তেওঁ মানসিক ষ্টেটটো বেলেগ হৈ আছে, তেওঁ ষ্টেবল হৈ থকা নাই, তেওঁ বেলেগ এটা কথা লৈ ব্যস্ত হৈ আছে। চ' তেনেকুৱা ক্ষেত্ৰতো আমাৰ বেৰিয়াৰ্ছ আহি যায়। তাৰপিছত আমাৰ আছে চাইক'লজিকেল বেৰিয়াৰ্ছ, যোনটো এতিয়া মই কৈলোঁ ইম'শ্যনেল বেৰিয়াৰ্ছ। চাইক'লজিকেল বেৰিয়াৰ্ছটো অলমষ্ট একেই হয় ইম'শ্যনেল বেৰিয়াৰ্ছৰ নিচিনা। চাইক'লজিকেল বেৰিয়াৰ্ছত বেছিকেলি আমি কি কওঁ, লেক অফ এটেনশ্যন। আমাৰ এটেনশ্যন স্পেন এটা কনচেপ্ট এটা আছে এডুকেশ্যনত। এতিয়া কি হয়, কোনোবাই কিবা পঢ়া শুনা কৰি আছে বা কোনোবাই কিবা লেকচাৰ দি আছে, আমাৰ মানুহৰ এটেনশ্যন স্পেনটো বহুত কম থাকে, সেইকাৰণে সেইখিনি কম সময়তে তেওঁলোকে এটেনশ্যনটো খুব মনোযোগেৰে দিব লাগে। এতিয়া ধৰক মই কিবা ভাল গুৰুত্বপূৰ্ণ কথা এটা কৈ আছোঁ, হয়তো আনজনে সেই এটেনশ্যনটো দিব পৰা নাই, কাৰণ তেওঁ খুব ডিষ্টাৰ্ব ফিল হৈ আছে কিছুমান, আৰু হয়তো তেওঁ ডিষ্টাৰ্ব ফিল হোৱা কাৰণ এনেকুৱাও হ'ব পাৰে, কাৰণ যোনটো কথা কৈ আছে তেওঁ কথাটো বুজি পোৱা নাই, টান শব্দ ইউজ কৰি আছে, সেইকাৰণে তেওঁ ইণ্টাৰেষ্ট পোৱা নাই। সেইকাৰণে ইণ্টাৰেষ্ট, এটেনশ্যন, এইকেইটা খুব গুৰুত্বপূৰ্ণ কথা। যেতিয়া ভাল এটা আমাৰ এনভাইৰমেণ্ট যদি সৃষ্টি কৰিব বিচাৰিছোঁ, এইকেইটা কথাৰ ওপৰত গুৰুত্ব মানে ইম্পৰ্টেঞ্চ দিব লাগে, নহ'লে সেই পাৰ্টিকুলাৰ কমিউনিকেশ্যন প্ৰচেছটো কমপ্লিট নহয়। তাৰপিছত কি আছে আমাৰ ডিফাৰেঞ্চেছ ইন পাৰ্চেপশ্যন। এতিয়া হয়তো মই যোনটো কথা কৈ আছোঁ সেইখিনি একেধৰণৰ কথা আনজনে মোৰ লগত মতামত নিদিবও পাৰে, মানে তেওঁ এগ্ৰি নকৰিব পাৰে মোৰ লগত, তেওঁ হয়তো বেলেগ এটা দৃষ্টিৰে চাব। তেতিয়া ডিফাৰেঞ্চেছ অপিনিয়ন হ'লে হয়তো এটা ক্লেশ হ'ব পাৰে কমিউনিকেশ্যন প্ৰচেছত, তেতিয়া বেৰিয়াৰ্ছখিনি আহে। তাৰপিছত আমাৰ আহিছে লেংগুৱেজ বেৰিয়াৰ্ছ। আমি লেংগুৱেজ বেৰিয়াৰ কথা কিয় কৈছোঁ, এতিয়া এনেকুৱা নহয় যে মই যদি কিবা কথা এটা অসমীয়াত কৈ আছোঁ
ধৰক এজন নন এছামিজ মানুহ এজন আছে মোৰ সন্মুখত তেওঁক যদি মই ডিৰেক্টলি অসমীয়াত বুজাই আছোঁ সেইটো উচিত নহ'ব কাৰণ তেওঁ হয়তো কিছুমান শব্দ বুজি পাব কিন্তু প্ৰত্যেক শব্দ ভালকৈ বুজি নাপাব তেতিয়া আমাৰ কমিউনিকেশ্যনত বেৰিয়াৰ আহে তাৰোপৰি আমাৰ কালচাৰেল ডিফাৰেঞ্চেছ আছে আৰু ফিজিকেল বেৰিয়াৰ্ছ আছে চ' এইখিনিকে মই এই পাৰ্টিকুলাৰ ভিডিঅ' টিউটৰিয়েলটোত ক'ব বিচাৰিছিলোঁ প্ৰথম আহিলে আমাৰ কমিউনিকেশ্যন কাক কয় ইয়াৰ কনচেপ্টটো কি ইয়াৰ বেচিকেলি মিনিংটো কি তাৰপিছত আমি কি শিকিলোঁ কমিউনিকেশ্যন কিদৰে হয় বা হাউ কমিউনিকেশ্যন টেক্স প্লেচ তাৰপিছত আমাৰ অৱশেষত আহিলে ডিফাৰেণ্ট বেৰিয়াৰ্ছ টু কমিউনিকেশ্যন অৰ্থাৎ কমিউনিকেশ্যনৰ অন্তৰায়সমূহ বা বাধাসমূহ কি কি চ' এইখিনিকে কৈ আজি এই ভিডিঅ' টিউটৰিয়েলটো মই ইয়াতে সমাপ্ত কৰিছোঁ নমস্কাৰ